মানে ভবিষ্যৎ মোর রাজনীতি লৈ পেলাই মই উদ্বিগ্ন নহয়, কিন্তু এই সমষ্টিৰ পুনৰ নিৰ্ধাৰণটো সঠিকভাৱে হোৱা নাই আৰু যিটো নেচাৰেল জাষ্টিচ দিয়াৰ দিব লাগিছিল সেইধৰণে দিয়া হোৱা নাই। তাৰমানে ৰাজনৈতিক দলৰ সহায় কৰাৰ কাৰণে কৰা হৈছে। আমাৰ দলৰ ফালৰ পৰা এতিয়ালৈকে বিৰোধিতা কৰা নাই। দলৰ মজিয়াত নিশ্চয় আমি আলোচনা হ'ব এইটো বিষয়টো, হয়তো আলোচনা নোহোৱাৰ কাৰণে সভাপতি বা কাৰ্যকৰী সভাপতিয়ে তেওঁলোকে প্ৰতিক্ৰিয়া ব্যক্ত কৰা নাই। যেতিয়া আলোচনা হ'ব তাৰপিছত হয়তো ব্যক্ত কৰিব। মন্ত্ৰী ডাঙৰীয়াই কৈছে যে 30 বছৰলৈকে খিলঞ্জীয়া সুৰক্ষিত হ'ল, এই হেৰিখন 26তে দেখোন উৰি যাব, 30 বছৰলৈকে এনেকৈ সুৰক্ষিত হ'ল। গোটেই ৰাইজক আভুৱা ভৰা হৈছে, মানে ভুল পথে পৰিচালিত কৰা হৈছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।